হাই ফ্ৰেণ্ড সকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। আজি আপোনালোকক দেখুৱাম যে আপোনাৰ নামত প্ৰধানমন্ত্ৰী যোজনাৰ যিটো ঘৰ সেইটো আহিছে নে নাই। চব বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই থাকিব লাগিব শেষলৈ। আৰু বন্ধুসকল, আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকৰ নামত ঘৰটো আহিছে নে নাই। আপোনাৰ ফটো আৰু আপোনাৰ ঘৰৰ ফটো সহকাৰে আজি আপোনাক দেখুৱাই দিম। চব বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'টোৰ তলফালে ৰঙা বটনৰ ছাবস্ক্রাইব বটনত ক্লিক কৰি ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত অহা বেলঘণ্টাটো দবাই দিব। চ' বন্ধুসকল, আজি ভিডিঅ'টোত দুটা ষ্টেপ হ'ব। প্ৰথম ষ্টেপত ওলাম আপোনাৰ নামত ঘৰটো আহিছে নে নাই, আৰু ছেকেণ্ড ষ্টেপত আপোনাক দেখুৱাই দিম যে আপোনাৰ ঘৰ আৰু আপোনাৰ ফটো সহকাৰে আপোনাৰ ডিটেইলছ, আপুনি কিমান টকা পাইছে আৰু কিমান টকা পাব, সকলো ডিটেইলছ আজি আপোনাক দেখুৱাই দিম। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনাক দেখুৱাৰ কাৰণে যাব লাগিব মোৰ মোবাইল স্ক্ৰীণত। চ' বন্ধুসকল, বোলক মোৰ মোবাইল স্ক্ৰীণ। চ' ফ্ৰেণ্ডসকল, আপোনাক দেখুৱাম যে আপুনি কেনেকৈ ওলাব পাৰিব আপোনাৰ নামত অহা ঘৰটো, প্ৰধানমন্ত্ৰী যোজনাত যিটো ঘৰ আহিছে আপোনাৰ সেইটো ডিটেইলছ আপুনি কেনেকৈ ওলাব পাৰিব আৰু আপোনাৰ নামত আহিছে নে নাই আপুনি কেনেকৈ ওলাব। চ' মই প্ৰথমত দেখুৱাই আছোঁ আপুনি ফটো সহকাৰে আপুনি কেনেকৈ ওলাব। তো মই ইয়াতে আইডি নম্বৰটো পেষ্ট কৰিলোঁ আৰু ছাবমিট বটনত, ইয়াতে তলত যিটো ছাবমিট বটন আছে ছাবমিট বটনত আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত সম্পূৰ্ণ ডিটেইলছ ওলাই যাব। ইয়াতে চাওক, ডিষ্ট্ৰিক্ট ওলাই গৈছে, আসাম ষ্টেট ডিষ্ট্ৰিক্ট সব ওলাইছে। ইয়াতে ফটোটো আহিব লাগিছিল, ইয়াৰ ফটোটো হয়তো ইয়াতে দিয়া নাই সেইকাৰণে ওলোৱা নাই, কিন্তু তলত বাকী ফটো কেতিয়া কিন্তু ওলাই যাব। চাওক ইয়াতে তলত আপোনালোকে লক্ষ্য কৰক, এইজন মানুহৰ নামত যিটো ফটো সেইখিনি পূৰা ওলাই গৈছে। চ' আপোনালোকে দেখিবলৈ পাইছে এইটো মানুহৰ নামত এইটো ঘৰ আছে। চ' ফটোটো সহকাৰে ওলাই গৈছে। আপোনাৰ যদি আপোনাৰ নামত যদি ঘৰ আছে আপুনিও ফটো সহকাৰে ওলাব পাৰিব। চ' এইজন মানুহে কেতিয়া কিমান কিমান টকা পাইছে সেইখিনিও ডিটেইলছো ইয়াতে ওলাইছে, সম্পূৰ্ণ ডিটেইলছখিনি ইয়াতে ওলাব। চ' বন্ধুসকল, আপোনালোকে কেনেকৈ এই ডিটেইলছখিনিও চাব পাৰিব, প্ৰথমৰ পৰা চাব পাৰিব। আপোনালোকে প্ৰথমত ওলাব লাগিব আপোনাৰ আইডিটো, প্ৰথমত ওলাব লাগিব আপোনালোকে আইডিটো কেনেকৈ ওলাব। চ' বন্ধুসকল, প্ৰথমতে পৰা আপোনাক মই ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ। তো বন্ধুসকল, ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক। চ' ফ্ৰেণ্ডসকল, এতিয়ালৈকে যদি আপোনালোকে মোৰ আসাম টেক হেল্প চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব বটনত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাকতটো বেলঘণ্টাটো দবাই দিব। চ' বন্ধুসকল, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে অনুৰোধ কৰিম যে আপোনালোকে মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। আপোনালোকে যিটো ভিডিঅ' বৰ্তমান চাই আছে সেইটো ভিডিঅ'ৰ তলফালে এনেকুৱা এটা চিক্ৰ পাব, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা আহি যাব, মোৰ নতুন চেনেল প্লিজ ছাবস্ক্ৰাইব কৰক বুলি ইয়াতে যিটো নীলা লিখা আহিছে আপোনালোকে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে মোৰ নতুন চেনেলটোত আপোনালোকে লৈ যাব আৰু আপোনালোকে ইয়াতে ৰঙা বটনত ছাবস্ক্ৰাইব বটনত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধুসকল, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডসকল, আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। মই ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াতে লিখিব IAY বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত খোল খাই যাব। প্ৰথমতে যিটো IAY বুলি লিখা আছে IAY.NIC.IN বুলি আহিছে আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ নতুন এটা পেজ খোল খাই যাব। ফ্ৰেণ্ডসকল, আপোনালোকে এটা কথা মন কৰিব যে ইয়াতে কিন্তু মোৰ যেনেকুৱা ডাইৰেক্ট পেজ খোল খাই গৈছে আপোনালোকৰ ডাইৰেক্ট এনেকুৱা পেজ খোল নাখায়। চ' আপোনালোকে কিবা প্ৰব্লেম দেখুৱাব, দেখুৱাৰ পিছত আপোনালোকে যিটো এডভান্স তলফালে স্ক্ৰল ডাউন কৰি দেখিব এডভান্স বুলি লিখি আছে, আপোনালোকে জাষ্ট এডভান্সত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ঠিক এনেকৈ খোল খাই যাব। খোল খোৱাৰ পিছত আপোনালোকে প্ৰথমতে প্ৰথম কামটো হ'ল যে এইটো আপোনালোকে যিটো 3 ডট দেখিবলৈ পাইছে আপোনালোকে 3 ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত স্ক্ৰল ডাউন হৈ আহিব, আহি আপোনালোকে ডেস্কটপ ছাইটত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল, আপোনালোকে কি কৰিব, স্ক্ৰল ডাউন হৈ তলৰ ফালে আহি যাব লাগিব। চৰি নহয়, আপোনালোকে কি কৰিব, ইয়াতে দেখিবলৈ পাইছে ৰিপৰ্ট বুলি যিটো ডাটা এণ্ট্ৰি আছে প্ৰথমত, তাৰ পিছত আছে ৰিপৰ্ট বুলি, আপোনালোকে কি কৰিব, ৰিপৰ্টত ক্লিক কৰি দিব। ৰিপৰ্টত ক্লিক কৰাৰ লগে লগে বন্ধুসকল, আপোনালোকৰ একদম স্ক্ৰল ডাউন হৈ আপোনালোকে ডাইৰেক্ট তলফালে আহি যাব। এইচত যিটো আছে ছ'চিয়েল অডিট ৰিপৰ্ট বুলি আপোনালোকে এইটো দেখিবলৈ পাইছে, এইটো তলফালে যিটো লিখা আছে বেনিফেন্সি ডিজিটেল ফৰ ভেৰিফিকেশ্যনত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ইয়াতে ছিলেক্ট ফিল্টাৰ বুলি লিখা আছে তলফালে, ইয়াতে আপোনালোকে কি কৰিব লাগিব, প্ৰথমত ছিলেক্টত আপোনাৰ ৰাজ্যটো মানে ছিলেক্ট কৰিব লাগিব। ষ্টেটটো আমি ছিলেক্ট কৰি ল'ম, অসম বুলি আমাৰ আসাম ছিলেক্ট কৰিলোঁ। তাৰপিছত ছেকেণ্ডত আছে ডিষ্ট্ৰিক্ট, আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় ছিলেক্ট কৰিব। আমাৰ বাক্সা ডিষ্ট্ৰিক্ট, আমি বাক্সা ছিলেক্ট কৰি দিলোঁ। কৰাৰ পিছত তাৰপিছত আকৌ ছিলেক্ট বুলি লিখা আছে, ইয়াতে কি কৰিব লাগিব, ইয়াতে যিটো আপোনাৰ ছাব ডিভিশ্যন হয় ছাব ডিভিশ্যনটো ছিলেক্ট কৰি দিব লাগিব। মই গোবৰ্ধনা BTC গোবৰ্ধনাত ক্লিক কৰি দিলোঁ।
ক্লিক কৰাৰ পিছত ইয়াতে আকৌ তাৰপিছত আছে ইয়াতে গাঁও পঞ্চায়তটো চিলেক্ট কৰিব লাগিব। চ' আমাৰ গাঁও পঞ্চায়ত হ'ল ঢেকীয়াজানি, আমি ঢেকীয়াজানি চিলেক্ট কৰি দিম। চিলেক্ট কৰাৰ পিছত ইয়াতে ওলাইছে আকৌ যিটো ওলাব, ইয়াৰ পৰা আপুনি কোনটো বছৰ তাৰমানে ওলাব বিচাৰে সেইটো আপুনি চিলেক্ট কৰিব লাগিব। 18-19 বা 17-18 যিটো আছে আপোনালোকে যিটো ওলাব বিচাৰে সেইটো চিলেক্ট কৰিব লাগিব। মই 17-18টো কৰিম, তো মই 17-18ত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আকৌ এটা চিলেক্ট আহিছে, এতিয়া আকৌ চিলেক্টত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ আহিব প্ৰধানমন্ত্ৰী যোজনা আই এ নিউ কনষ্টিটিউচন। আপোনালোকে কি কৰিব, আমাৰ যিটো লাগে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণত আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত লোডিং হ'ব, লোডিং হোৱাৰ পিছত আপুনি কি কৰিব লাগিব, তলৰ ফালে যিটো ছাবমিট বাটন দেখিবলৈ পাইছে তাত ছাবমিট বাটনত ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ পিছত অলপ লোডিং হ'ব, লোডিং হোৱাৰ পিছত আকৌ এতিয়া আমাৰ যিটো ডিটেইলছ ওলাই যাব, আপোনাৰ নামত ঘৰটো আহিছে নে নাই আপুনি এইটো বিচাৰি ওলাব লাগিব। প্ৰথমত সেইখিনি ওলাব লাগিব, চব অলপ স্ক্ৰল ডাউন হৈ আহিম। হোৱাৰ পিছত তেতিয়া আপোনালোকে ইয়াৰ পৰা ডাউনলোডিং কৰি ল'ব পাৰে বা আপোনাৰ মোবাইলৰ স্ক্ৰীনশ্বট লৈ ল'ব পাৰে। প্ৰথমতে আমি কি কৰিম, ইয়াতে আপোনাৰ নামটো আছে নে নাই আপুনি ইয়াৰ পৰা বিচাৰি ওলাব লাগিব। চ' আপোনাৰ আৰু বহুতকেইটা ফেচ আছে, আপুনি ইয়াৰ পৰা ওলাই ল'ব। মই আপোনাক নেদেখুৱাওঁ যে আপুনি কেনেকৈ মানে আৰু স্ক্ৰীনশ্বট ল'ব পাৰে, আপুনি ডাউনলোডিং কৰিব পাৰে, কিন্তু মই এতিয়া আপোনাক দেখুৱাম যে আপোনাৰ ফটো হোৱাৰ কাৰণে ডিটেইলছটো কেনেকৈ ওলাব। তো ফ্ৰেণ্ডসকল আপোনালোকে মন কৰিব লাগিব, ইয়াতে 1-2-3 মই 3 নম্বৰ যিটো আছে বিষ্ণু দৈমাৰী, সেইটোৰ যিটো আইডি আছে মই সেইটো চেক কৰি আপোনাক দেখুৱাম যে ফটো সহকাৰে আপুনি কেনেকৈ ওলাব পাৰিব। চ' ইয়াতে আপোনালোকে দেখিবলৈ পাইছে AS125784 যিটো আছে সেইটো হ'ল আইডি নাম্বাৰ। চ' ইয়াতে এইটো আমি কি কৰিম, এইটো আমি কপি কৰিব লাগিব। ইয়াতে ক্লিক কৰি ধৰাৰ পিছত ইয়াতে আহিব, চাওক চিলেক্ট হৈ আহিছে, প্ৰথমে যিটো কপি আহিছে কপি অপশ্যনত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি কি কৰিম, অলপ জুম আউট কৰি আছোঁ মই, কৰাৰ পিছত ওপৰফালে আহি যাম। ওপৰফালত আহি এবাউট চৰি হোমত ক্লিক কৰি দিম। হোমত ক্লিক কৰাৰ লগে লগে আকৌ আমাৰ সন্মুখত এনেকুৱা আগৰ পেজটো আহি যাব। হোম পেজত ক্লিক কৰাৰ লগে লগে হোৱাৰ পিছত হোম এবাউট ইয়াছ বুলি আছে, তাৰপিছত যিটো আছে ষ্টেক হোল্ডাৰ বুলি আপোনালোকে সেইটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত যিটো আছে আই এ চেছলেছ, তাৰপিছত আছে PMGY বেনিফিচিয়াৰী, আপোনালোকে প্ৰথমৰ যিটো আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বুলি লিখা আছে, আমি কি কৰিম, কপি কৰা আনি নম্বৰ অনা নম্বৰটো ইয়াতে আমি পেষ্ট কৰি দিম। চব পেষ্ট হৈ গ'ল, পেষ্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে দেখিবলৈ পাইছে এইটো ছাবমিট বাটন, আপোনালোকে জাষ্ট ছাবমিট বাটনত ক্লিক কৰি দিব। ছাবমিট বাটনত ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণ এনেকুৱা ডিটেইলছ ওলাই যাব। চ' ফ্ৰেণ্ডসকল মই আগতে যিটো দেখাইছোঁ সেইটো আইডি এইটো এতিয়াও দেখাইছোঁ। চ' ফ্ৰেণ্ডসকল আপোনালোকে এনেকৈ আপোনাৰ সম্পূৰ্ণ ডিটেইলছখন ওলাব পাৰিব যে আপোনাৰ নামত ঘৰখন আহিছে নে নাই সেইটো আকৌ ফটো সহকাৰে। চ' ফ্ৰেণ্ডসকল ভিডিঅ'টো নিশ্চয় ভাল লাগিছে, আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব, আৰু লগতে মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো ফ্ৰেণ্ডসকল আপোনালোকৰ কাৰণে মই সদায় এনেকুৱা হেল্পফুল ভিডিঅ' লৈ আহোঁ। আৰু ফ্ৰেণ্ডসকল আপোনালোকৰ কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে বা কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে প্ৰয়োজন মোক কমেণ্টত জনাব, আপোনালোকৰ কাৰণে মই ঠিক তেনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ' এইখনে, আকৌ লগ পাম নতুন ভিডিঅ' লৈ। জয় অসম।